ছাত্ৰ ছাত্ৰীসকল, তোমালোকে জলচক্ৰ শব্দটো নিশ্চয় শুনিছা, নহয়নে? আহাচোন, এই জলচক্ৰনো কি অকণমান আভাস লওঁ। তোমালোকে জানা যে পানী সূৰ্যৰ তাপত গৰম হয়। পানী গৰম হ'লে কি হয় বাৰু? বাষ্প বা ভাপ হয়, নহয়নে? পানী বাষ্প হ'লে পাতল হয় আৰু ওপৰলৈ উৰি যায়। সূৰ্যৰ তাপত পানী ভাপ হৈ ওপৰলৈ উৰি যোৱা এই প্ৰক্ৰিয়াটোক বাষ্পীভৱন বুলি কোৱা হয়। আনহাতে সেউজীয়া গছ গছনিও অতিৰিক্ত পানীভাগ বায়ুমণ্ডলত বাষ্প হিচাপে এৰি দিয়ে। ইয়াক আকৌ বাষ্পমোচন বুলি কোৱা হয়। তোমালোকে জানানে বাৰু যে পৃথিৱী পৃষ্ঠৰ পৰা যিমানেই ওপৰলৈ যোৱা হয় সিমানেই বায়ু ঠাণ্ডা হয়। বাষ্পীভৱন আৰু বাষ্পমোচনৰ দ্বাৰা পানী যেতিয়া ভাপ হৈ ওপৰলৈ উৰি যায়, তেতিয়া ঠাণ্ডা বায়ুৰ সংস্পৰ্শত আহি সৰু সৰু পানীৰ কণিকাত পৰিণত হয়। পানী গৰম হ'লে ভাপ হয় অৰ্থাৎ গেছীয় অৱস্থালৈ যায় আৰু ঠাণ্ডা হ'লে পুনৰ পানী হয় অৰ্থাৎ জলীয় অৱস্থালৈ যায়। কথাটোতো তোমালোকে জানাই। এই পানীৰ কণিকাবোৰ খুব পাতল হোৱা বাবে বায়ুমণ্ডলত উপঙি ফুৰে আৰু থূপ খাই আমি তলৰ পৰা দেখা ডাৱৰবোৰ সৃষ্টি কৰে। এতিয়া তোমালোকে গম পালানে যে ডাৱৰবোৰ আচলতে থূপ খাই থকা পানীৰ কণিকাহে? সৰু সৰু পানীৰ কণিকাবোৰ থূপ খাই ডাৱৰ সৃষ্টি কৰা এই প্ৰক্ৰিয়াটোক ঘনীভৱন বুলি কোৱা হয়। ঘনীভৱনৰ ফলত বায়ুমণ্ডলত উপঙি ফুৰা পাতল ডাৱৰবোৰ একেলগে থূপ খায়। ডাৱৰবোৰ অৰ্থাৎ পানীৰ টোপালবোৰ লাহে লাহে গধুৰ হৈ পৰে আৰু ওপৰত ৰব নোৱাৰি তললৈ বৰষুণ হৈ সৰি পৰে। পুনৰ তললৈ পানী হৈ সৰি পৰা প্ৰক্ৰিয়াটোক অধঃক্ষেপণ বুলি কোৱা হয়। কিছুমান অতি ঠাণ্ডা অঞ্চলত আকৌ তুষাৰপাত হয় অৰ্থাৎ বৰফ পৰে। অতিপাত ঠাণ্ডা অঞ্চলবোৰত বৰষুণ তললৈ সৰি পৰোঁতেই ঠাণ্ডা বায়ুৰ সংস্পৰ্শত আহি গোট মাৰি বৰফ হয়। পানী বেছি ঠাণ্ডা হ'লে গোট মাৰি বৰফ হয় বুলি তোমালোকে জানা নহয়? তাপ পালে বৰফবোৰ গলি আকৌ পানী হৈ যায়। বৰষুণ আৰু তুষাৰপাতৰ ফলত পৃথিৱী পৃষ্ঠলৈ নামি অহা পানীৰ কিছু অংশ পৃথিৱীৰ উপৰিভাগৰ নদ নদী, সাগৰ মহাসাগৰ, খাল বিল আদিত ৰৈ যায় আৰু কিছু অংশ মাটিত থকা সৰু সৰু ছিদ্ৰই দি ভূগৰ্ভলৈ সোমাই যায়। পৃথিৱীৰ উপৰিভাগৰ পানীভাগ আকৌ সূৰ্যৰ তাপত ভাপ হৈ উৰি গৈ ডাৱৰ হয়। এতিয়া তোমালোকে গম পালানে যে পৃথিৱী পৃষ্ঠৰ একেখিনি পানীয়েই জলীয়, গেছীয়, গোটা আদি অৱস্থাৰ মাজেদি বায়ুমণ্ডলত ঘূৰি থাকে। গতিকে আমি ক'ব পাৰোঁ যে পৃথিৱীৰ পানীভাগ জলীয়, গেছীয়, গোটা অৱস্থালৈ পৰিৱৰ্তন হৈ বাষ্পীভৱন, ঘনীভৱন আৰু অধঃক্ষেপণৰ যোগেদি ঘূৰি থকাৰ অহৰহ প্ৰক্ৰিয়াটোকে জলচক্ৰ বুলি কোৱা হয়।